গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত চলিব উচ্ছেদ। 1000ৰো অধিক বিঘা মাটিত উচ্ছেদ চলাব প্ৰশাসনে। দক্ষিণ লেঙাৰ 282 বিঘা মাটিত চলিব প্ৰশাসনৰ উচ্ছেদ। 1000ৰো অধিক বিঘা মাটিত চলিব উচ্ছেদ অভিযান। দক্ষিণ লেঙাৰ 282 বিঘা মাটিত চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান। উত্তৰ ফুলুঙৰ 800 বিঘা মাটিতো চলিব উচ্ছেদ অভিযান। উত্তৰ গুৱাহাটী ৰাজস্বত্ব বিষয়াৰ কাৰ্যালয়ৰ জাননী জাৰি। 15 ছেপ্টেম্বৰৰ পূৰ্বে এই ভূমি খালী কৰাৰ নিৰ্দেশ। নদী চাপৰিত সন্দেহজনক লোকৰ বেদখলৰ অভিযোগ। উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত এইবাৰ উচ্ছেদ চলাব প্ৰশাসনে। 1000ৰো অধিক বিঘা মাটিত উচ্ছেদ চলাব প্ৰশাসনে। দক্ষিণ লেঙাৰ 282 বিঘা আৰু উত্তৰ ফুলুঙৰ 800 বিঘা মাটিত চলিব এই উচ্ছেদ অভিযান। উত্তৰ গুৱাহাটী ৰাজস্বত্ব বিষয়াৰ কাৰ্যালয়ে জাৰি কৰিছে জাননী। 15 ছেপ্টেম্বৰৰ পূৰ্বে এই ভূমি খালী কৰাৰ নিৰ্দেশ। নদী চাপৰিত সন্দেহজনক লোকৰ বেদখলৰ অভিযোগ। উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত এতিয়া উচ্ছেদ অভিযান চলাব প্ৰশাসনে। 1000ৰো অধিক বিঘা মাটিত উচ্ছেদ চলাব প্ৰশাসনে। দক্ষিণ লেঙাৰ 282 বিঘা মাটিত উচ্ছেদ চলাব প্ৰশাসনে। ইতিমধ্যে এই জাননী জাৰি কৰা হৈছে। উত্তৰ ফুলুঙৰ 800 বিঘা মাটিতো প্ৰশাসনে উচ্ছেদ অভিযান চলাব। চাপৰিত সন্দেহজনক লোকে বেদখল কৰাৰ অভিযোগ আছে আৰু এই সন্দেহজনক লোকসকলক উচ্ছেদৰ বাবে উচ্ছেদ অভিযান চলাব প্ৰশাসনে। বেদখল মুক্ত কৰিব 282 বিঘা দক্ষিণ লেঙাৰ ভূমি আৰু উত্তৰ ফুলুঙৰ 800 বিঘা ভূমি বেদখল মুক্ত কৰিব প্ৰশাসনে। উত্তৰ গুৱাহাটী ৰাজস্বত্ব বিষয়াই ইতিমধ্যেই জাননী জাৰি কৰিছে। সময়সীমা বাতি দিয়া হৈছে। 15 ছেপ্টেম্বৰৰ পূৰ্বে এই ভূমি খালী কৰাৰ নিৰ্দেশ দিয়া হৈছে আৰু যদি ভূমিসমূহ খালী কৰি নিদিয়ে তেনেহ'লে উচ্ছেদ অভিযান চলাব প্ৰশাসনে। নদীৰ চাপৰিত সন্দেহজনক লোকে ভূমি বেদখল কৰাৰ অভিযোগ উত্থাপন হৈছে। দক্ষিণ লেঙাৰ 282 বিঘা ভূমি বেদখলৰ অভিযোগ। উত্তৰ ফুলুঙৰ 800 বিঘা ভূমি বেদখলৰ অভিযোগ। এই ভূমিসমূহ এতিয়া বেদখলমুক্ত কৰিবৰ বাবে উচ্ছেদ অভিযান চলাব প্ৰশাসনে। এই মুহূৰ্তত আমি লাইভত সংযুক্ত হৈছোঁ আমাৰ উত্তৰ গুৱাহাটীৰ সংবাদদাতা ৰূপজ্যোতি দাসৰ সৈতে। আৰু ৰূপজ্যোতি দাস, পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ। উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত এইবাৰ প্ৰশাসনে উচ্ছেদ অভিযান চলাব, বেদখলমুক্ত কৰিব বহু বিঘা ভূমি। অধিক তথ্য আপোনাৰ হাতত কি আছে? ইতিমধ্যে জাননী জাৰি কৰিছে ৰাজস্বত্ব বিষয়ে। ক্ৰীড়া সমষ্টিত পুনৰ চলিব উচ্ছেদ অভিযান। এইবাৰ স্থান হ'ল উত্তৰ গুৱাহাটীৰ লেঙাৰ চৰ অঞ্চলত। আৰু লেঙাৰ যি এই চৰ অঞ্চল আছে, এই চৰ অঞ্চলত কিন্তু বছৰ বছৰ ধৰি একাংশ অচিনাক্ত ব্যক্তিয়ে ইয়াতে বেদখল কৰি ইয়াতে খেতি বাতি কৰি চলি আহিছে। আৰু ক'ব লাগিব যে এটা স্থানীয় ব্যক্তি কিছুমানেও খেতি কৰে, কিন্তু তাৰে লগত কিন্তু একাংশ ছদ্মবেশী ব্যক্তিয়ে, একাংশ অচিনাক্ত কিছুমান অচিনাক্ত ব্যক্তিক ইয়াতে খেতি বাতি কৰাৰ উদ্দেশ্যে এৰে যি ভূমি আছে, ভূমিসমূহ কিন্তু তেওঁলোকে লাখ লাখ টকাত ভাড়াত দিয়ে আৰু তাৰ পৰা তেওঁলোকে লাখ টকা অৰ্জন কৰে। কিন্তু ক'ব লাগিব আজি বহু বছৰ ধৰি কিন্তু এই ভূমিত স্থানীয় ব্যক্তিৰ লগতে কিন্তু একাংশ অচিনাক্ত ব্যক্তিৰো কিন্তু কবলত আছে। আৰু এই স্থানত কিন্তু কেইবাবাৰো উচ্ছেদ অভিযান চলাৰ উদ্দেশ্যে কেইবাবাৰো কিন্তু যি কামৰূপ জিলা প্ৰশাসন আছে তাৰ তৰফৰ পৰা কিন্তু জাননী প্ৰেৰণ কৰা হৈছিল, কিন্তু বাৰে বাৰে কিন্তু ইয়াতে উচ্ছেদ অভিযান চলাব গৈ কিন্তু থমকি ৰ'বলগীয়া হয়। ইয়াৰ অন্তৰালত কিন্তু এক গভীৰ ৰহস্য আছে। কিন্তু পুনৰ এতিয়া দেখা গৈছে যে ছেপ্টেম্বৰৰ 15 তাৰিখে কামৰূপ জিলা প্ৰশাসনৰ তৰফৰ পৰা উত্তৰ গুৱাহাটী যি ৰাজচক্ৰ বিষয়া ৰশ্মি প্ৰতাপ আছে, তেওঁৰ চিলমোহৰ মাৰা এখন জাননী প্ৰেৰণ কৰা হৈছে আৰু সেই মৰ্মে 15 তাৰিখৰ ভিতৰত এইসকল যি বেদখলকাৰী আছে তেওঁলোকক ইয়াৰ পৰা যাবলৈ দিয়া হৈছে। অন্যথা এটা উচ্ছেদ অভিযান 15 তাৰিখে চলাটো বৰ্তমানলৈকে কোনো অনিবাৰ্য হৈছে। আৰু ক'ব লাগিব যদি কোনো ৰাজনৈতিক যদি কোনো ধৰণৰ হেঁচা নাহে তেনেহ'লে কিন্তু 15 তাৰিখে ইয়াতে উচ্ছেদ অভিযান হোৱাটো পূৰা এতিয়া বৰ্তমানলৈ খাটাং হৈছে। আৰু ক'ব লাগিব যে যদি কিবা ৰাজনৈতিক হেঁচা আহে তেনেহ'লে ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰূপজ্যোতি দাসে, আমাৰ উত্তৰ গুৱাহাটীৰ সংবাদদাতা। ৰূপজ্যোতি দাসে জনালে শেহতীয়া তথ্য। উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত একাংশ স্থানীয় লোকৰ লগতে সন্দেহজনক লোকে খেতি বাতি কৰি আহিছে। স্থানীয় লোকে সেই লোক সন্দেহজনক লোকসমূহত মাটি ভাড়াত দিয়াৰো অভিযোগ উত্থাপন হৈছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া উচ্ছেদ অভিযান চলোৱা হ'ব ব্ৰহ্মপুত্ৰৰ চাপৰিত। ভাৱে মাটি দখল কৰি আছে সেইগিলাখন, তাৰমানে কালি মণ্ডল আহি কিনে এটা নোটিচ এখন মাৰি থৈ গৈছে, মানে খালী কৰিব কৈছে আৰু অবৈধভাৱে যিখিনি মাটি দখল কৰি আছে মানে মানুহগিলাখনে, সেইবোৰ তাৰমানে নোটিচ দি থৈ গৈছে 15 তাৰিখৰ আগত এইখিনি খালী কৰিব দিছে আৰু।
কোনে হেৰি কৰিছন দিছ এটো মণ্ডল মাইট হৈ গৈছে কালি আহি গিনে উত্তৰগাটি চক্ৰ বিকম মণ্ডল মাইট হৈ গৈছে এই মানে সাপৰি অঞ্চল আৰু সাপৰি অঞ্চল জিলা মানে অবৈধ বাহিৰৰ মানুহ আছে নেকি ইয়াত মো সম্ভৱ থাকিব লাগে দুই এটা বহুত মানুহ আছে ন দাদা কৰি আছে বাহিৰৰ মানুহ দুই এটা সাপৰি কাজি বহু বছৰ অগত কৰি আছে আমাৰ অসমীয়া মানুহৰ মাটি বহুত আছে বিশেষকৈ কিন্তু আমাৰ অসমীয়া মানুহবোৰ খেতিটো কৰা বাদেই দিছে এই ধৰ মিয়াগিলাখনকে দিয়ে কৰিব কাৰণে তেখেতসকলে কৰি আছে খাই আছে এনেকুৱা কৰি আছে আৰু পইচা দিছে বছৰীয়া হিচাপত দিছে এনেকৈ কৰি আছে আমাৰতো অসমীয়া মানুহ খেতি নকৰে দুই এঘৰ কৰে কৰি আছে সেনেকৈ বন্ধ কৰি দিয়ে এইটো বন্ধ কৰি দিয়ে পিছত উঠাবলৈ সিহঁতক দিগদাৰ হয় উঠাবলৈ এতিয়া বাৰু যিহেতু এইখন নটিছখন মাৰিছে ভালে কথা উঠাই দিলেতো ভালেই পাওঁ গোটেইখিনি বস্তু আমাৰ অসমীয়া মানুহ যিখিনি আছে থলুৱা মানুহ সেইখিনি কাম কৰি খাব পাৰিব সেইটো কাৰণে বহুত ভাল